Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ওয়েল্ডাৰ ইম্পৰ্টেণ্ট পইণ্ট সিৰিজৰ পাৰ্ট 13. ইয়াৰ আগত অলৰেডি 12টা পাৰ্ট ডিসকাস কৰা হৈছে আপ টু পাৰ্ট 12. তো যদি নাই চোৱা প্লেলিষ্ট বনোৱা আছে, প্লেলিষ্টত গৈ চাই ল'ব পাৰিব। আৰু সেপাৰেটলি ইঞ্জিনিয়াৰিং ড্ৰয়িং আৰু ৱৰ্কশ্বপ ক্যালকুলেশন সায়েন্সৰো প্লেলিষ্ট বনাই থোৱা আছে। তো ইয়াত পাৰ্ট 13ত আমি ইম্পৰ্টেণ্ট পইণ্টছ খিনি ডিসকাস কৰিম, য'ৰ পৰা মানে ম্যাক্সিমাম এমসিকিউ খিনি ইয়াৰ পৰা আহিব। আৰু ইয়াৰ পৰা অহাৰ মানে ম্যাক্সিমাম চান্স আছে, আৰু সেইখিনি আমি ইয়াতে কুৱেশ্যনছ আনসাৰখিনি ডিসকাস কৰি যাম। তো ইয়াত ফাৰ্ষ্ট মানে কুৱেশ্যনটো কৈছে হোৱাট ইজ দ্য পোষ্ট হিটেড টেম্পাৰেচাৰ অফ প্লেইন কাৰ্বন ষ্টীল। প্লেইন কাৰ্বন ষ্টীলৰ আনটা নামেই হৈছে মাইল্ড ষ্টীল, য'ত মানে কাৰ্বনৰ পৰিমাণটো আটাইতকৈ কম থাকে, আপ টু 0.15। তো ইয়াত কৈছে 100 to 300 ডিগ্ৰী চেলচিয়াছ পোষ্ট হিটেড, মানে পোষ্ট হিটিংটো কথা কৈছে। যেনেকৈ প্ৰি হিটিং কৰোঁ তেনেকৈ পোষ্ট হিটিং, এই পোষ্ট হিটিঙৰ যিটো টেম্পাৰেচাৰ সেইটো আপ টু 100 to 300 ডিগ্ৰী চেলচিয়াছ। তাৰপিছত কৈছে হোৱাট ইজ দ্য গ্ৰুপিং পি কোড নাম্বাৰ ফৰ ৱেল্ডিং কভাৰ্ড আণ্ডাৰ দ্য কপাৰ এণ্ড কপাৰ বেছড এলয়জ। সেইটো হৈছে P31 to P35। নেক্সট পইণ্টটো কৈছে হোৱাট ইজ দ্য বেচিছ অফ ৱেল্ডাৰ পাৰফৰ্মেঞ্চ কোৱালিফিকেশ্যনছ কোৱালিটি ৱেল্ডাৰ পাৰফৰ্মেঞ্চ কোৱালিফিকেশ্যন। ইয়াত সেইটোৱে কৈছে যে কি বেচিছত মানে ৱেল্ডাৰ পাৰফৰ্মেঞ্চ কোৱালিফিকেশ্যনটো হয়। তো ইয়াৰ মানে বেচিছটো হৈছে তাৰ কোৱালিটি, ৱেল্ডিংটো কৰাৰ পিছত তাৰ কোৱালিটিটো কেনেকুৱা সেইটোৰ ওপৰত বেছ কৰি মেলি কোৱালিটি ৱেল্ডাৰ পাৰফৰ্মেঞ্চ কোৱালিফিকেশ্যন হয়। ইয়াৰ টাৰ্মছখিনি মনত থাকিব লাগিব যে WPS মানে কি, PQR মানে কি, এইবিলাক আছে। তেনেকৈ আকৌ আছে এটা পইণ্ট, ফ'ৰ্থ পইণ্টটো কৈছে যে হোৱাট ইজ দ্য মেটেল বিল্ড আপ অন দ্য ৱৰ্ন আউট মেটেল পাৰ্টছ। এইটো হাৰ্ড ফেচিঙত আহিব, হাৰ্ড ফেচিং বা ছাৰফেচিং, যে আমি যে ৱৰ্ন আউট পাৰ্টটো আকৌ মেটেল বিল্ড আপ কৰোঁ, কেলৈ আকৌ মেটেল দি মেলি আকৌ এক্সট্ৰা মেটেল ওপৰত দি মেলি আমি মানে লেপ দিওঁ, ভৰাওঁ। কাৰণ মানে আকৌ নতুন মেটেল এটা কিনিলে এক্সট্ৰা খৰচ হ'ব, সেইটো এক্সট্ৰা বেছি খৰচ পৰিব যদি আমি নিউ মেটেল এটা, যদি আকৌ নিউ এটা জব এটা লওঁ। ইয়াৰ বদলি আমি যদি পুৰণা জবটোকে আকৌ ৰিমডিফাই কৰি আকৌ তাৰ লাইফ লং কৰিব পাৰোঁ, তেতিয়া তাৰ এক্সপেন্সটো বহুত লেছ হ'ব। চ' সেইটোৱে কাৰণ টু মেক দেম গুড এজ নিউ এণ্ড অবটেইন দ্য ৰিকুৱাৰ্ড প্ৰপাৰ্টিজ। দেন ফিফথ কুৱেশ্যনটো কৈছে হোৱাট ইজ দ্য এক্সপাণ্ডেড ফৰ্ম অফ PQR। PQR মানে হৈছে প্ৰচিডিউৰ কোৱালিফিকেশ্যন ৰেকৰ্ড। এইবোৰ ফুল ফৰ্মকেইটা মনত ৰাখিব লাগিব। দেন হোৱাই দ্য হাৰ্ড ফেচিং ইজ ডান ফৰ ৱৰ্ন আউট পাৰ্টছ। ৱৰ্ন আউট পাৰ্টছৰ কাৰণে মানে হাৰ্ড ফেচিংটো কিয় দৰকাৰ? তো ইনষ্টেড অফ বাইং নিউ ৰিপেয়াৰিং অফ অল্ড পাৰ্টছ। তো আমি যদি নতুন বস্তু এটা কিনো তেতিয়া তাৰ দামটো বেছি হ'ব, সেইকাৰণে চ' ইনষ্টেড অফ বাইং নিউ উই আৰ জাষ্ট ৰিপেয়াৰিং দি অল্ড পাৰ্টছ, সেইকাৰণে হাৰ্ড ফেচিংটো নেচেচাৰী। নেক্সট ছেভেন্থ কুৱেশ্যনটো কৈছে হুইচ ইজ দ্য অপাৰেশ্যন টু ৰিলিভ দ্য ৰেজিডুৱেল ষ্ট্ৰেছেছ ফ্ৰম দ্য ৱেল্ডিং জইণ্ট। ৱেল্ডিং জইণ্টৰ পৰা যিটো ৰেজিডুৱেল ষ্ট্ৰেছেছ আছে, এই ৰেজিডুৱেল ষ্ট্ৰেছেছখিনি মানে কেনেকৈ মানে ৰিমুভ কৰিব পাৰি, সেইটো হৈছে পোষ্ট হিটিং। পোষ্ট হিটিং মানে ইয়াত কেইবাটাও পইণ্টছ আছিলে, মানে MCQ টাইপ। মই গোটেইখিনি নাই দিয়া, মই অকল যিটো কাৰেক্ট এনচাৰ সেইটোৱে ইয়াত দিছোঁ, পোষ্ট হিটিং। আৰু এইবিলাক চব মানে ডিষ্টৰশ্যন কণ্ট্ৰল মেথড হয়। ডিষ্টৰশ্যনটো সেই ৰেজিডুৱেল ষ্ট্ৰেছেছখিনিৰ কাৰণেই হয়, আনইভেন হিটিঙৰ, আনইভেন কুলিঙৰ কাৰণে। চ' সেইখিনি এতিয়া ডিষ্টৰশ্যন যাতে নহওক সেইটো কাৰণে পোষ্ট হিটিং নেচেচাৰী আফটাৰ দ্য ৱেল্ডিং। দেন এইট কুৱেশ্যনটো কৈছে হাউ ডাজ দ্য মেটেল পাৰ্ট ইজ লুকছ লাইক ইফ ইট গেটছ অক্সিডাইজ। যদি অক্সিডাইজ হৈ যায়, অক্সিডাইজ হৈ গ'লে বস্তুটো ৰাষ্টেড, মানে অক্সিজেনে যেতিয়া এক্ট কৰে তেতিয়া সেইটো মামৰে ধৰি যায়, ৰাষ্টেড হৈ যায়। আৰু আমি সেইটো কাৰণে অক্সিজেনে যাতে এক্ট কৰিব নোৱাৰে সেইকাৰণে আমি বচাওঁ। ৱেল্ডিং কৰাৰ সময়ত সদায় মল্টেন পুলটোক বচাব লাগে, আৰু সেইটো কাম ফ্লাক্সে কৰে, টু প্ৰটেক্ট দ্য মল্টেন পুল ফ্ৰম এটমছফেৰিক অক্সিজেন আৰু নাইট্ৰজেন। তেতিয়া অক্সিজেনে যেতিয়া এক্ট কৰে তেতিয়া মামৰে ধৰি যায়, এইটো ৰাষ্টিং হৈ যায়। নেক্সট পইণ্টটো কৈছে হুইচ টাইপ অফ দ্য টেষ্ট কণ্ডাক্টেড বাই WPS টু টেষ্ট দ্য ৱেল্ডাৰ পাৰফৰ্মেঞ্চ। ৱেল্ডাৰ পাৰফৰ্মেঞ্চৰ যিটো WPS হয় সেইটো কাৰণে কোনটো ধৰণৰ টেষ্ট কৰা হয়? NDT। আফটাৰ দ্য ৱেল্ডিং আমি NDT কৰি চাওঁ, NDT কৰি মেলি ওপৰৰ যিটো ইনস্পেক্টৰ থাকে, ইনস্পেক্টৰে NDT কৰি চায়, তেতিয়া মানে গম পোৱা যাব যে ৱেল্ডাৰৰ পাৰফৰ্মেঞ্চটো কিমান, যাতে ভিতৰত কোনো ডিফেক্ট হৈছে নেকি। যদি ডিফেক্ট হৈছে মানে পাৰফৰ্মেঞ্চ ল', ডিফেক্ট ফ্ৰী হ'ব লাগিব। নেক্সট 10th কুৱেশ্যনটো কৈছে হোৱাট ইজ দ্য এক্সপাণ্ডেড ফৰ্ম অফ WPS। ইয়াৰ ওপৰত যে কৈছে WPS টু টেষ্ট দ্য ৱেল্ডাৰ পাৰফৰ্মেঞ্চ। চ' ইয়াত WPSৰ যিটো ফুল ফৰ্ম সেইটো হৈছে ৱেল্ডিং প্ৰচিডিউৰ স্পেচিফিকেশ্যন, ৱেল্ডিং প্ৰচিডিউৰ স্পেচিফিকেশ্যন। নেক্সট 11th কুৱেশ্যনটো কৈছে হোৱাট শুড বি দ্য ইলেক্ট্ৰড এংগল ৱাইল বিল্ডিং আপ দি ৱৰ্ন আউট শ্বাফ্ট। ৱৰ্ন আউট শ্বাফ্ট যেতিয়া আমি আকৌ ওপৰত মানে হাৰ্ড ফেচিং কৰোঁ, সেইটো মেটেল বিল্ড আপ কৰোঁ, তেতিয়া সেইটো কিমান ডিগ্ৰী এংগলত থাকে? 70 to 80 ডিগ্ৰী। আৰু মনত ৰাখিব লাগিব যে যেতিয়া আমি হাৰ্ড ফেচিং কৰোঁ আমি 5 ধৰণৰ ডিফেক্টৰ পৰা মানে তাক মানে ৰিলিভ ৰাখিব লাগিব, ৰিলিভ কৰোঁ আমি হাৰ্ড ফেচিং কৰি। এটা হৈছে এব্ৰেশ্যন,
corrosion, erosion, impact and rust. Abrasion, erosion, corrosion, impact and rust. But corrosion আৰু rust একেটাই, ইমান মানে ডিছিমিলাৰ নহয়। বাকি abrasion হৈছে যে মেটেল টু মেটেল যেতিয়া মানে ঘঁহা খায়, মেটেলে যেতিয়া এইটো ঘঁহা খায় তেতিয়া সেইটো কয়, বা সলিড পাৰ্টিকলে ঘঁহা খালে সেইটো কয় abrasion। তাৰপৰা ইৰোশ্যন হৈছে যে লিকুইড বা গেছিয়াছ পাৰ্টিকলে যেতিয়া মেটেলৰ লগত ঘঁহা খায় বা সেইটো ঘঁহা খাই মানে যিটো মানে ক্ষয় হয় সেইটো কোৱা হয় ইৰোশ্যন। corrosion মানে সেইটো মামৰে খোৱাটোকে corrosion বুলি কৈছে। আৰু তাৰপিছত হৈছে ৰাষ্ট এণ্ড ইম্পেক্ট মানে যে সলিড বস্তু এটা যে জোৰছে যেতিয়া মাৰে। এটা বস্তু হৈছে যিটো abrasion মানে লাইটলি যিটো ঘঁহা খাইছে, স্লাইটলি, যেনে বতাহত বালি আছে, বালিখিনিও যেতিয়া এবাৰ লাগিছে দুবাৰ লাগিছে তেনেকৈ লাগি অলপকৈ ক্ষয় হয়। আৰু এটা আছে ডাঙৰ মানে পাৰ্ট এটা আহি যাতে ঠেকা খাই গৈছে, খুন্দা খাই গৈছে, তাত যিটো ক্ষয় হৈ গৈছে সেইটো হৈছে ইম্পেক্ট। সেইবিলাক আমি ৰিলিভ কৰিবৰ কাৰণে হাৰ্ড ফেচিংটো কৰোঁ। তাৰপাছত নেক্সট পইণ্টটো হৈছে হুইচ মেথড ছাৰ্ফেচিং কেন বি ডান ইন এনি পজিশ্যন অৰ ইন এনি লোকেশ্যন। শিল্ড মেটেল আৰ্ক ৱেল্ডিং মানে যিটো আমাৰ মেনুৱেল মেটেল আৰ্ক ৱেল্ডিং সেইটোৱে, সেইটো আমি যিকোনো পজিশ্যনত কৰিব পাৰোঁ, ভাৰ্টিকেল হওক, ডাউন হেণ্ড হওক, ইয়া অভাৰহেড চব কৰিব পাৰোঁ সেইটোৱে। নেক্সট 13 কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য এডভান্টেজ অফ দি হাৰ্ড ফেচিং টু ইনক্ৰিজ দ্য মেকানিকেল অপাৰেটিং এফিচিয়েঞ্চি। 14 কুৱেশ্যনটো হৈছে হুইচ মেথড ইজ সুইটেবল ফৰ ছাৰ্ফেচিং দ্য মেটেল পাৰ্ট এণ্ড ফৰ দি হাই কোৱালিটি অফ দি ৱেল্ড এণ্ড হাই ডেপজিশ্যন ৰেটটো হাই সদায় ছাবমাৰ্জ আৰ্ক ৱেল্ডিঙত হয়। ছাবমাৰ্জ আৰ্ক ৱেল্ডিঙত ডেপজিশ্যন ইজ ভেৰি মাছ হাই, বাট অনলি ইন ডাউন হেণ্ড পজিশ্যন অৰ ফ্লেট পজিশ্যন। নেক্সট 15 পইণ্টটো হৈছে হুইচ একশ্যন অন মেটেল পাৰ্টছ শ্বেল ডিফৰ্ম, ফ্ৰেকচাৰ অৰ পিল অফ ইন পিচেছ। সেইটো হৈছে ইম্পেক্ট লোড। দেন 16 কুৱেশ্যনটো কৈছে হুইচ ডিফেক্ট ইজ অকাৰ while grinding or scratching the action of hard particles of metal part। মই যে কৈছিলোঁ যে হাৰ্ড পাৰ্টিকলছৰ যিটো স্ক্ৰেচেছ হয়, যিটো মানে ঘঁহা খায়, তেতিয়া যিটো হয় সেইটো কোৱা হয় abrasion। তাৰপাছত কৈছে হোৱাট ইজ দ্য ৱেৰ ইজ কজড বাই দ্য লিকুইড অৰ গেছেছ ষ্ট্ৰাইকিং দ্য মেটেল পাৰ্টছ এট হাই স্পীড, সেইটো কোৱা হয় ইৰোশ্যন। আৰু হুইচ ইজ দ্য ৰিজাল্ট অফ দ্য কোৱালিফিকেশ্যন জেনেৰেলি ৰেকৰ্ডেড ইন এ পাৰ্টিকুলাৰ ফৰ্মেট, সেইটো কোৱা হয় PQR মানে হৈছে প্ৰচিডিউৰ কোৱালিফিকেশ্যন ৰেকৰ্ড। which is the result of the qualification generally recorded particular format সেইটো কোৱা হয় procedure qualification record PQR। next 19 question to কৈছে which is the process to paint with particles by the electrostatic charging, সেইটো হৈছে পাউডাৰ কোটিঙৰ ওপৰত এবাৰ কুৱেশ্যনছ আহিছে। চ' এইটো কোৱা হয় পাউডাৰ কোটিং, মানে পেইণ্ট কৰা হয় বাই ইলেক্ট্ৰষ্টেটিক চাৰ্জিং দি। নেক্সট 20 কুৱেশ্যনটো কৈছে what are the characteristics stated in the weld procedure qualification is essential। next 21 কৈছে which method is suitable for the surfacing method to have smooth and thin layer। ওপৰত যেতিয়া আমি থিন আৰু স্মুথ লেয়াৰ এটা দিব লাগে তেতিয়া আমি প্লাজমা ৱেল্ডিং ইউজ কৰোঁ ছাৰ্ফেচিঙত। মানে ইন কেছ অফ আমি মেনুৱেল মেটেল আৰ্ক ৱেল্ডিঙত আমি চাৰিওফালে কৰিব পাৰোঁ, কিন্তু ইমান মানে লেয়াৰটো থিন বা স্মুথ নহ'ব যিমান প্লাজমাত হ'ব। নেক্সট 22 কৈছে হুইচ ইলেক্ট্ৰড আৰ ইউজ টু ৰেজিষ্ট দ্য এব্ৰেশ্যন অফ হাৰ্ড ফেচিং ইন মেনুৱেল মেটেল আৰ্ক ৱেল্ডিং প্ৰচেছ। ক্ৰমিয়াম এণ্ড টাংষ্টেন কাৰ্বাইড, ক্ৰমিয়াম আৰু টাংষ্টেন কাৰ্বাইড ইলেক্ট্ৰড লাগিব যিটো মানে এব্ৰেশ্যনটোক ৰেজিষ্ট কৰিব পাৰে। নেক্সট পইণ্টটো কৈছে 23 হাউ ডাজ এ মেটেল পাৰ্টছ লুক লাইক ইফ ইট ইজ বিকাম গেট অক্সিডাইজ। সেইটো অক্সিডাইজ মানে কি, তাত অক্সিজেনে এক্ট কৰিছে, তেতিয়া অক্সিজেনে যেতিয়া এক্ট কৰে সেইটো ৰাষ্টেড হৈ যায়, মামৰে ধৰি যায়। চ' এইটো মানে মামৰে ধৰাটোকে ৰাষ্টেড বুলি কৈছে। চ' ফ্ৰেণ্ডছ আজিলৈ ইমানে। এইখিনি টপিক মেইনলি হাৰ্ড ফেচিঙৰ ওপৰত বেচিছ আছিলে আৰু ৱেল্ডাৰৰ যিটো কোৱালিফিকেশ্যনছ থাকে, ৱেল্ডাৰৰ যিটো কোৱালিফিকেশ্যনছ পাৰফৰ্মেঞ্চ ৰেকৰ্ড থাকে তাৰ ওপৰত বেচিছ আছিলে। তো ইয়াত যিখিনি ফুল ফৰ্ম আছে সেইবিলাক চব জানিব লাগিব। যেনেকৈ এটা আছিলে যে WPS কিমান, WPSৰ ফুল ফৰ্ম হৈছে ৱেল্ডিং প্ৰচিডিউৰ স্পেচিফিকেশ্যন, তাৰপাছত PQR প্ৰচিডিউৰ কোৱালিফিকেশ্যন ৰেকৰ্ড। তো এইখিনি মানে মুখস্থ থাকিব লাগিব, কাৰণ এইখিনিৰ পৰাও প্ৰব্লেম আহিব পাৰে। চ' ফ্ৰেণ্ডছ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং।